গুড মর্নিং চিলড্রেন, আজি মই তোমালোকক অনলাইন ক্লাসত তৃতীয় শ্রেণীর গণিতর সংখ্যা ধারণা একর পৰা পাঁচশলৈ এই পাঠটোৰ ৪২ নম্বৰ পৃষ্ঠাত দিয়া সংখ্যার বিস্তৃত রূপ চাই লিখা। ইয়াত সংখ্যাটো বিস্তৃত রূপ দিয়া আছে, আমি সংখ্যাটো লিখিব লাগে। কি দিয়া আছে ইয়াত চাই লওয়া, যোগ বিশ যোগ এক, সংখ্যাটো কিমান হ'ব তোমালোকে লিখিব লাগে। এইটো সংখ্যাটো বৃষ্টি যোগ, তোমালোকে কাষত কি কৰিবা ইয়াত যোগ কৰিবা, তিনিশ বিশ আৰু এক, এইটো যোগ কৰি দিবা। এনেকৈ শূন্য যোগ এক সমান এক, শূন্য যোগ দুই সমান দুই, তিনি তিনি, তিনিশ একৈশ, তিনিশ একৈশ ইয়াত দিয়া আছে, হয়নে? এইটো হৈ গ'ল যোগ কৰিলে আমি সংখ্যা বিস্তৃত ৰূপ দিয়া আছে, সংখ্যাটো আমি পাইছোঁ ঠিক তিনিশ একৈশ, হয়নে? এইটো দিয়া আছে, আমি এইদৰে পাইছোঁ। নেক্সটটো দিয়া আছে তোমালোকৰ দুশ যোগ দুশ যোগ দিয়া আছে চল্লিশ যোগ পাঁচ সমান কিমান হ'ব, তাৰপাছত তোমালোকে আকৌ যোগ কৰি দিবা এইটো দিয়া এক নম্বৰটো কিমান আছে, দুশ যোগ দুশ দুচল্লিশ যোগ পাঁচ, বৃষ্টিত দিয়া আছে সংখ্যাটো লিখিবলৈ হ'লে এইটো যোগ কৰি দিবলৈ, শূন্য যোগ শূন্য হয় শূন্য, শূন্য আৰু পাছে পাঁচ হ'ল, শূন্য যোগ চাৰি সমান চাৰি আৰু দুই দুই দুশ পঞ্চল্লিছ হৈ গ'ল, ইয়াৰ সংখ্যাটো কি হ'ব দুশ পঞ্চল্লিছ হৈ গ'ল, এইটোহে দুশ পঞ্চল্লিছ হৈ গ'ল, বুজিছা? এইটো হ'ব দুশ পঞ্চল্লিছ। ঠিক সেইদৰে আমাক দিয়া আছে দুশ যোগ চল্লিছ যোগ কিমান, এইটো কিমান হ'ব তোমালোকে নিজে কৰিবা, এইটো ঘৰত কৰি আনিবা। নেক্সট এইকেইটা কৰিবা তোমালোকৰ হোমৱৰ্ক, এইকেইটা বাকীখিনি হোমৱৰ্ক কৰিবা, মই বুজাই দিলোঁ। তাৰপিছত নেক্সট কি চোৱা, এইটো বুজি লওঁ মই, নেক্সট দিয়া আছে বাকীখিনি কৰিব নোৱাৰিলে মই আকৌ বুজাই দিম আৰু কৰি দিম, বুজিছা? স্থানীয় মান অনুসৰি সংখ্যাৰ বিস্তৃত ৰূপ লিখা। এতিয়া সংখ্যাটো দিয়া আছে দুশ এক, চাৰি লোৱা দুশ এক, হয়নে? দুশ একক আমি বিস্তৃত ৰূপ কৰিব লাগিব। দুই প্ৰথম সংখ্যাত দুই আছে, দুই লিখা, দুইৰ পিছত কেইটা অংক আছে দুটা, হয়নে? দুটা শূন্য দি দিয়া, তাৰপিছত শূন্য, শূন্যৰ পিছত কেইটা অংক আছে এটা, এটা শূন্য দি দিয়া, তাৰপিছত এক আছে, একৰ পিছততো নাই, এইটো দুশ এক, দুশ যোগ শূন্য যোগ এক মিলি হৈছে, নহ'লে চাই লোৱা এইটো দুশ যোগ শূন্য শূন্য যোগ এক, হয়নে? যোগ কৰাচোন, শূন্য শূন্য এক এক, শূন্য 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 দুই, এইটো দুশ একৰ বিস্তৃত ৰূপে এইদৰে হ'ব। নেক্সট এইটো দিয়াই আছে তোমালোকক, নেক্সটটো চোৱা, তিনিশ পঁচিছ দিয়া আছে, তিনিশ পঁচিছ সংখ্যাটো দিয়া আছে, আমাক লিখিব লাগে বিস্তৃত ৰূপ, তিনি প্ৰথম সংখ্যাটো তিনি, তিনিৰ পিছত কেইটা অংক আছে দুটা, হয়নে? দুটা শূন্য, তাৰপিছত সংখ্যাটো কি আছে অংকটো আছে দুই, দুইৰ পিছত কেইটা অংক আছে এটা, হয়নে? এটা শূন্য দি দিয়া, তাৰপিছত অংকটো আছে পাঁচ, পাঁচৰ পিছত আছেনে কিবা সংখ্যা, নাই, গতিকে এইটো তিনিশ যোগ বিশ যোগ পাঁচ মিলি তিনিশ পঁচিছ হয়, নহয় যদি কাষত কৰি লোৱা তোমালোকে তিনিশ যোগ বিশ যোগ পাঁচ, শূন্য যোগ পাঁচ সমান পাঁচ, শূন্য আৰু দুই দুই তিনি তিনি, এইবাৰ তিনিশ পঁচিছত বিস্তৃত ৰূপটো হ'ব তিনিশ যোগ বিশ যোগ পাঁচ সমান তিনিশ পঁচিছ হৈ গ'ল। আজি ধন্যবাদ, আজি ইমানেই।